এই মেচিনটোৰ পৰা আপোনালোকে মাহেকত 2 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব আৰু এয়া আমাৰ অসমৰ পৰা মানুহ আহিছে মেচিনটো কিনিবলৈ। চাওক কেনেদৰে মেচিনটো ডেলিভাৰী হৈ আছে। এটা মেচিনতে আপোনালোকে 20টা আইটেম বনাবলৈ পাৰিব। সৰু ল'ৰা ছোৱালীয়ে খোৱা কুৰকুৰি আপোনালোকে বনাবলৈ পাৰিব, মমফুলি বনাবলৈ পাৰিব, ললিপপ বনাবলৈ পাৰিব, মুড়ি বনাবলৈ পাৰিব, পাপৰ বনাবলৈ পাৰিব। এনেধৰণৰ টোটেল 20টা আইটেম আপোনালোকে এটা মেচিনতে বনাবলৈ পাৰিব। আৰু এই মেচিন আপোনালোকে দেখিছে তেখেতসকলে নিজে মেনুফেকচাৰ কৰে, তেখেতসকলে মেচিনসমূহ নিজে বনায়। আৰু এয়া চাওক মেচিন ভৰপূৰ কৰি ৰাখিছে তেখেতসকলে। আৰু এই ব্যৱসায় মাত্ৰ আপোনালোকে 10,000 টকাতে ব্যৱসায় ষ্টাৰ্ট কৰিবলৈ পাৰিব। 10,000 টকা যদি আপোনালোকে ইনভেষ্ট কৰে মাহেকত 2 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব। ব্যৱসায় কৰিম বুলি ভাবিছে নেকি? যদি আপোনালোকে এটা ভাল ব্যৱসায় কৰোঁ বুলি ভাবি আছে তেনেহ'লে এই ভিডিঅ'টো আজি আপোনালোকৰ বাবে। মই আগতে ব্যৱসায়ৰ ভিডিঅ' বহুকেইটা বনাইছোঁ আৰু বহুতে মোৰ ভিডিঅ' চাই বৰ্তমান সময়ত ব্যৱসায় কৰিও আছে আৰু বহুকেইজন ব্যৱসায়ত ছাকচেছো হৈছে। আজি মই আপোনালোকক যিটো ব্যৱসায় বিষয়ে ক'বলৈ ওলাইছোঁ এই ব্যৱসায়টো খুবেই এটা ভাল ব্যৱসায় হয়। মাৰ্কেটত মুড়ি, কুৰকুৰি, পাপৰ, চানা, ভুজিয়া এইসমূহ বস্তু আপোনালোকে ঘৰতে এতিয়াৰ পৰা নিজে বনাই এটা ব্যৱসায় ষ্টাৰ্ট কৰিবলৈ পাৰিব। যি মুড়ি হয় সেই মুড়িটো মাৰ্কেটত বৰ্তমান চলি আছে আৰু সদায় চলি থাকিব। যদি আপোনালোকে সেই মুড়ি নিজে প্ৰডাকশ্যন কৰে, যদি আপোনালোকে ঘৰতে কুৰকুৰি বনায়, মাৰ্কেটত যি সৰু ল'ৰা ছোৱালীয়ে খোৱা কুৰকুৰি পেকেট থাকে সেই পেকেট যদি আপোনালোকে ঘৰত নিজে প্ৰস্তুত কৰে, নিজে প্ৰডাকশ্যন কৰে, প্ৰডাকশ্যন কৰি যদি আপোনালোকে চেল কৰে, এটা ব্যৱসায় ষ্টাৰ্ট কৰে, তেনেহ'লে আপোনাৰ 100% এই ব্যৱসায় চলিব আৰু মাৰ্কেটিঙো আপোনালোকে অতি সহজে কৰিবলৈ পাৰিব। যিহেতু মাৰ্কেটত এইসমূহ বস্তু বহুতেই প্ৰচলিত। পাপৰটো আমাৰ দৈনন্দিন জীৱনত সকলোৱে পাপৰ খায়। ৰিং পাপৰটো যোনটো কথা কৈছোঁ সেই ৰিং পাপৰটো খায়। সেই পাপৰো আপোনালোকে প্ৰডাকশ্যন কৰিবলৈ পাৰিব। এটা মেচিনতে আপোনালোকে বহুকেইটা প্ৰডাক্ট বনাবলৈ পাৰিব। যেনে মই আপোনালোকক ক'লোঁ মুড়ি, পাপৰ, আপোনাৰ ৰিং পাপৰ, মমফলি, এনেধৰণৰ টোটেল এটা মেচিনতে 20টা টোটেল প্ৰডাক্ট বনাবলৈ পাৰিব। এইসমূহ কিন্তু দৈনন্দিন জীৱনত মানুহে ব্যৱহাৰ কৰি থাকে আৰু মাৰ্কেটত এই বস্তুসমূহ চলিয়ে থাকে। তো কেনেকুৱা ধৰণৰ মেচিন, কেনেদৰে আপোনালোকে সেই মেচিন কিনি আনি পেলাই অসমত কিনি আনি আপোনালোকে ব্যৱসায় ষ্টাৰ্ট কৰিবলৈ পাৰিব, লগতে ঘৰত কেনেদৰে আপোনালোকে প্ৰডাকশ্যন কৰিব বা মাৰ্কেটিং কেনেকৈ কৰিব, মাৰ্কেটত আপোনালোকে যদি চেল কৰে ঘৰত প্ৰডাকশ্যন কৰিবলৈ কিমান টকা প্ৰফিট হ'ব, লাভ লোকচান কিমান হ'ব, সকলোখিনি আপোনালোকক জনাম। অতি কম টকাতে আপোনালোকে এই ব্যৱসায়টো আৰম্ভ কৰিবলৈ পাৰিব। এতিয়া যোনটো ব্যৱসায় বিষয়ে ক'বলৈ গৈ আছোঁ, কোম্পানীয়ে মোৰ লগত যোগাযোগ কৰিছে, সেইকাৰণে মই আপোনালোকক এই ব্যৱসায়টোৰ বিষয়ে জনাবলৈ গৈ আছোঁ। প্ৰথমতে নিজে আপোনালোকে ভেৰিফাই কৰি চাব, লোকেশ্যনত গৈ চাব, চাই পেলাই মেচিনটো পচন্দ হয় যদি ধুনীয়াকৈ লৈ আহি পেলাই ব্যৱসায়টো ষ্টাৰ্ট কৰক। আৰু মেচিনটো কিনিব যোৱাৰ আগত আপোনালোকে নিজে সেই লোকেশ্যনলৈ যাব, কলকাতাত আছে কোম্পানীটো, গৈ পেলাই চাব মেচিনটো যদি পচন্দ হৈছে ধুনীয়াকৈ অসমলৈ লৈ আহক আৰু ব্যৱসায় ষ্টাৰ্ট কৰি দিয়ক। মোৰ কাম হৈছে জাষ্ট ইনফৰমেশ্যন দিয়া। তো ফ্ৰেণ্ডছ, কোম্পানীটোৰ নাম হৈছে নিশা মেচিনাৰী ৱৰ্কশ্বপ, Sonu Distributor, আৰু তেখেতসকলে মেচিনসমূহ মেনুফেকচাৰ কৰে। ইয়াত তেখেতৰ গোডাউন আপোনালোকে দেখিবলৈ পাৰিছে। অসমৰ বিভিন্নজন কাষ্টমাৰে ইয়াৰ পৰা মেচিন কিনি অসমত বৰ্তমান সময়ত ব্যৱসায় কৰি আছে আৰু সেইসকলৰ ক্লিপ আপোনালোকক দেখাব চেষ্টা কৰিম। ডেলিভাৰী দিয়া সময়ত তেখেতসকলৰ ক্লিপসমূহ আছে আৰু মেচিন টোটেল বহুকেইটা আছে। সৰু মেচিনো আছে, ডাঙৰ মেচিনো আছে। 100 কেজিৰ পৰা ধৰি টোটেল 500 কেজি পৰ্যন্ত টোটেল মেচিন আছে। মেচিনসমূহৰ দামসমূহ আপোনালোকক জনাব চেষ্টা কৰিম। লগতে সৰু মেচিনটোৱে কিমান প্ৰডাকশ্যন হয় 1 ঘণ্টাত, লগতে ডাঙৰ মেচিনটোৰ কিমান প্ৰডাকশ্যন হয় 1 ঘণ্টাত, সকলোখিনি জনাব চেষ্টা কৰিম। আৰু এয়া হৈছে মেচিন আপোনালোকে দেখিবলৈ পাৰিছে। এই মেচিনৰ জৰিয়তে আপোনালোকে মুড়ি বনাবলৈ পাৰিব, লগতে কুৰকুৰি বনাবলৈ পাৰিব, মমফুলি বনাবলৈ পাৰিব, ললিপপ বনাবলৈ পাৰিব। এনেধৰণৰ বিভিন্ন ধৰণৰ টোটেল 20টা আইটেম এটা মেচিনতে বনাবলৈ পাৰিব। এয়া বৰ্তমান মুড়ি বনাই আছে দেখিছে। আৰু তেখেতসকলৰ তাত যদি আপোনালোকে ভিজিট কৰে তেখেতসকলে ধুনীয়াকৈ দেখাই দিব যে মেচিনটো কেনেদৰে ব্যৱহাৰ কৰা হয়। আৰু মেচিনৰ দেখিছে আপোনালোকে মুড়িৰ কোৱালিটি চাওক, কিমান ধুনীয়া কোৱালিটিত মুড়ি বৰ্তমান প্ৰস্তুত হৈ আছে। এনেদৰে আপোনালোকে এই মেচিনটোৰ যোগেদি টোটেল 20টা প্ৰডাক্ট বনাবলৈ পাৰিব। প্ৰথম মেচিনটো ষ্টাৰ্ট কৰিব লগা হ'লে তলত এনেকৈ জুই লগাই দিব লাগিব। জুই লগাই দিয়াৰ পিছত মেচিনটো বৰ্তমান ষ্টাৰ্ট হৈ গ'ল আৰু এই মেচিনটো চলাব লগা হ'লে গেছ চিলিণ্ডাৰ প্ৰয়োগ কৰা হৈছে। আপোনালোকেও গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰিবলৈ পাৰিব। লগতে ইলেক্ট্ৰিচিটিও আপোনালোকক লাগিব। ইলেক্ট্ৰিচিটি মাত্ৰ হাফ HP মটৰ লাগি আছে, মানে মিনিমাম সৰু কাৰেণ্টতে আপোনালোকে এই মেচিনটো চলাবলৈ পাৰিব। যিহেতু হাফ HP এটা মটৰ লাগি আছে, মেচিনটো
ৰানিং হ'বলৈ মানে ঘূৰিবলৈ আৰু জুইটোতো আপোনালোকৰ গেছ চিলিণ্ডাৰৰ জৰিয়তে জুইটো লাগিব আৰু এই জুইৰ পৰাই আপোনালোকে মুড়ি বনাবলৈ পাৰিব চানা বনাবলৈ পাৰিব ৰিং পাপৰ বনাবলৈ পাৰিব কুৰকুৰি বনাবলৈ পাৰিব সকলো এনেধৰণৰ টোটেল 20টা আইটেম এই মেচিনৰ জৰিয়তে বনাবলৈ পাৰিব অসমৰ বহু কেইজন কাষ্টমাৰে বৰ্তমান তেখেতসকলৰ পৰা মেচিন কিনি আনি অসমত ব্যৱসায় কৰি আছে এতিয়া আপোনালোকে দেখিবলৈ পাৰিছে মেচিন এনেদৰে চলি গ'ল ওপৰত যোনটো হোপাৰ আছে সেই হোপাৰত ৰ মেটেৰিয়েলছটো দিয়াৰ লগে লগে তলদি ধুনীয়াকৈ ওলাই আহিব সকলোখিনি প্ৰডাক্ট যি প্ৰডাক্ট আপোনালোকে বনাও বুলি ভাবিছে সকলোখিনি প্ৰডাক্ট প্ৰস্তুত হৈ পেলাই ওলাই আহিব আৰু তেখেতসকলৰ টেকনিচিয়ান আছে টেকনিচিয়ানে ধুনীয়াকৈ দেখাই দিব যে কেনেকৈ ব্যৱহাৰ কৰা হয় আৰু এইজন দাদাই ধুনীয়াকৈ ওপৰত কপাৰত হপাৰত দি দিলে ৰ মেটেৰিয়েলছ দিয়াৰ পিছত তলৰ পিনে জুই লগাই দিলে আৰু চাওক এপিনে ডাইৰেক্ট মৰি ওলাই আহিলে এতিয়া চবতকৈ যোনটো সৰু মেচিন হয় 100 কেজি যিহেতু আপুনি নতুনকৈ ব্যৱসায় কৰিব গতিকে মই ভাবোঁ কম টকাত প্ৰথম ইনভেষ্ট কৰক কম পইচা ইনভেষ্ট কৰক ইনভেষ্ট কৰি পেলাই আপোনালোকে চাওক যে ব্যৱসায়টো কেনেকুৱা চলিছে যেতিয়া আপোনালোকৰ ব্যৱসায়টো লাহে লাহে ডাঙৰ হৈ হৈ গৈ থাকিব তেতিয়া আপোনালোকে মেচিন ডাঙৰ আনিলেও কোনো ধৰণৰ প্ৰয়োজন বা প্ৰব্লেম নহয় এতিয়া আপোনালোকক মই ক'ব লৈছোঁ 100 কেজিৰ যোনটো মেচিন হয় সেই মেচিনটোৰ দাম হৈছে প্ৰায় 35,000 টকা মানে আপোনালোকে 35,000তে এই ব্যৱসায়টো ষ্টাৰ্ট আপ কৰিবলৈ পাৰিব আৰু মাৰ্কেটিং কেনেকৈ কৰিব লগতে আপোনালোকৰ প্ৰফিট মাৰ্জিন কিমান থাকিব সেইসমূহ মই আপোনালোকক জনাম এপিনে ধুনীয়াকৈ জুই লাগি গৈছে দেখিছে আপোনালোকে আৰু টোটেল প্ৰডাকশ্যন হ'ব প্ৰডাকশ্যনটোৰ বিষয়ে কওঁ 1 ঘণ্টাত 100 কেজিৰ পৰা 200 কেজি 2000 কেজি পৰ্যন্ত মুড়ি উলিয়াবলৈ পাৰিব 1 ঘণ্টাত ভাবি চাওক 1 ঘণ্টাত আপোনালোকে 100 কেজিৰ পৰা 2000 কেজি পৰ্যন্ত মুড়ি প্ৰডাকশ্যন হ'ব এই মেচিনত লগতে কুৰকুৰিও হ'ব সেইমতে পাপৰো হ'ব ৰিং পাপৰ যোনটো সৰু ল'ৰা ছোৱালীয়ে খাই ভাল পায় ৰিং পাপৰ আৰু আমাৰ ঘৰুৱা কামতো ব্যৱহাৰ হয় সেই ৰিং পাপৰো আপোনালোকে প্ৰডাকশ্যন কৰিবলৈ পাৰিব আৰু ইলেক্ট্ৰিচিটিৰ কথাটো মই আপোনালোকক ক'লোৱে হাফ HP এটা সৰু মটৰ লাগি থাকিব সেই সৰু মটৰটোতে আপোনালোকে মানে কম ইলেক্ট্ৰিচিটিতে এই মেচিনটো চলাবলৈ পাৰিব এতিয়া যদি ভাবিছে যে মই অলপ বেছিকৈ প্ৰডাকশ্যন কৰিম আমাৰ মাৰ্কেটত বোলে এই বস্তুটো বেছিকৈ চলে ষ্টাৰ্টিঙতে বোলে মই ডাঙৰকৈ ব্যৱসায় কৰিম ষ্টাৰ্টিঙতে বোলে মই ডাঙৰকৈ ব্যৱসায়টো ষ্টাৰ্ট কৰিম তেনেহ'লে আপোনালোকে 150 কেজিৰ মেচিনটো আনিব পাৰে এই মেচিনটোতকৈ অলপ সেই মেচিনটো ডাঙৰ সেইটো মেচিনৰ দাম হৈছে 40,000 টকা 40,000 সেইটো মেচিনত প্ৰডাকশ্যন অলপ বেছি হ'ব বোলে মোক ইয়াতকৈও ডাঙৰ লাগে 200 কেজিৰ লাগে 200 কেজিৰ দাম হৈছে 50,000 টকা আৰু এটা আছে ইয়াতকৈও বোলে ডাঙৰ লাগে 250 কেজি ওজনৰ এটা আছে সেইটো হৈছে 65,000 65,000 টকা বোলে মোক 300 কেজিৰ লাগে মই বেছি প্ৰডাকশ্যন কৰিম মোক বেছি প্ৰডাকশ্যন কৰা লাগে তেনেহ'লে 75,000 টকীয়া আছে প্ৰডাকশ্যন বাঢ়ি বাঢ়ি গৈ থাকিব মেচিনৰ ডাঙৰ অনুসাৰে তাৰ লগতে 400 কেজিৰো আছে 400 কেজিৰটো দাম হ'ব 90,000 টকা সেইটোত বহুত বেছি প্ৰডাকশ্যন হ'ব এদিনতে আপোনালোকে টোটেল 6,000-7,000 কেজি প্ৰডাকশ্যন কৰিবলৈ পাৰিব লগতে 500 কেজি ওজনৰ এটা আছে সেইটোত আপোনালোকে 1,10,000 প্ৰডাকশ্যন কৰিবলৈ পাৰিব আৰু আপোনালোকে দেখিবলৈ পাৰিছে মুড়িটো কিমান ফ্ৰেছ কোৱালিটিত ওলাইছে বহুত ধুনীয়া কোৱালিটিত ওলাইছে আৰু এনেদৰে আপোনালোকে মুড়ি প্ৰস্তুত কৰিবলৈ পাৰিব এতিয়া মই আপোনালোকক দেখাব লৈছোঁ অসমৰ পৰা বহু কেইজন কাষ্টমাৰ আহিছে তেখেতসকলৰ কোম্পানীত আৰু মেচিন ডেলিভাৰী কৰিছে আৰু আপোনালোকে দেখিবলৈ পাৰিছে ডেলিভাৰী যদি আপোনালোকে লওঁ বুলি ভাবিছে বোলে এই মেচিনটো মোক লাগে মই কলকাতা নাযাওঁ তেনেহ'লে আপুনি ঘৰত বহিও মেচিনটো অৰ্ডাৰ কৰিবলৈ পাৰিব মেচিনটো অৰ্ডাৰ কৰিব লগা হ'লে প্ৰথমতে আপোনালোকে মিনিমাম 5,000 টকা 5,000 এটা এডভান্স কৰিব লাগিব এডভান্স কৰাৰ পাছত যেতিয়া আপোনালোকৰ মেচিনটো আপোনালোকৰ এড্ৰেছত গৈ পাবগৈ হোম ডেলিভাৰী হ'ব তেতিয়া আপোনালোকে বাকী পইচাটো পে' কৰিলে হৈছে মানে বাকী 30,000 টকাটো পে' কৰিলে হৈছে যদি আপোনালোকে 35,000 টকীয়া মেচিনটো কিনে এতিয়া মই এতিয়া এড্ৰেছটো আপোনালোকক কৈ দিছোঁ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত এড্ৰেছটো থাকিব এড্ৰেছটো হৈছে আপোনালোকৰ কৈ দিছোঁ মই তেখেতসকলৰ কোম্পানীৰ এড্ৰেছটো হৈছে মিথিলা সতিঘাট বাইপাছ বাংকুৰা নিয়াৰ গ্ৰীণ গাৰ্ডেন কলকাতা হয় এড্ৰেছটো পিনটো হৈছে 722
গতিকে আপোনালোকে সকলোখিনি গম পালে ডেছক্ৰিপশ্যনত এড্ৰেছ দিয়া থাকিব এবাৰ নিজে গৈ পেলাই আপোনালোকে চাবলৈ পাৰিব যে মুড়ি কেনেকুৱা কোৱালিটিত হয় বা কেনেকুৱা কোৱালিটিৰ মুড়ি ওলায় কেনেকুৱা কোৱালিটিৰ কুৰকুৰি ওলায় মমফুলি কেনেকুৱা ওলায় ললিপপ কেনেকুৱা ওলায় টোটেল 20টা আইটেম ওলায় 20টা আইটেম কেনেদৰে বনোৱা হয় এটা মেচিনতে সকলোখিনি তেখেতসকলৰ টেকনিচিয়ান আছে টেকনিচিয়ানে ধুনীয়াকৈ দেখাই দিব আৰু এবাৰ যাওক গৈ পেলাই মেচিনটো চাওক ভেৰিফাই কৰক মেচিনটো লৈ আহি অসমত ব্যৱসায় কৰক আৰু অতি সোনকালে আপোনালোকে নিশা মেচিনাৰী ৱৰ্কশ্বপৰ লগত যোগাযোগ কৰক চনু ডিষ্ট্ৰিবিউটৰ ডেছক্ৰিপশ্যনত সকলোখিনি ডিটেইলছ দিয়া হৈছে স্ক্ৰীনত ফোন নম্বৰ দিয়া হৈছে যোগাযোগ কৰি আপোনালোকে মেচিনটো অসমলৈ আনি ব্যৱসায় ষ্টাৰ্ট কৰক সকলোখিনি আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই জনাব চেষ্টা কৰিলোঁ আৰু এই ভিডিঅ'টো আপোনালোকে অসমৰ যিসকল নিবনুৱা যুৱক যুৱতী আছে সকলোলৈ ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু তেখেতসকলেও যাতে এই ব্যৱসায়টো ষ্টাৰ্ট কৰি যাতে তেখেতসকলো স্বাৱলম্বী হ'ব পাৰে তাকে মই বিচাৰোঁ গতিকে আপোনালোকেও এই ভিডিঅ'টো যিমান পাৰে সকলোকে শ্বেয়াৰ কৰক ধন্যবাদ